নগাঁও কঠিয়াতলীৰ ৰেংবেঙত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। ট্ৰাক আৰু বলেৰো বাহনৰ মুখামুখি সংঘৰ্ষত নিহত হয় দুজন আৰু আহত হয় তিনিজন যাত্ৰী। নিহত দুজন ক্ৰমে চিন্তত বে আৰু সুন্দৰজিৎ তেৰং, আনহাতে আহত তিনিজন ক্ৰমে অৰুণ কিলিং, তাপস দাস, সিদ্ধিত তেৰং। নগাঁৱৰ কঠিয়াতলীৰ ৰেংবেঙত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। ট্ৰাক আৰু বলেৰো বাহনৰ মুখামুখি সংঘৰ্ষত নিহত হয় দুজন আৰু আহত হয় তিনিজন যাত্ৰী। নিহত দুজন ক্ৰমে চিন্তত বে আৰু সুন্দৰজিৎ তেৰং, আনহাতে আহত তিনিজন ক্ৰমে অৰুণ কিলিং, তাপস দাস, সিদ্ধিত তেৰং। বলেৰোখনত আহিছিল মুঠ পাঁচজন যাত্ৰী, ইয়াৰে ভিতৰত চিকিৎসালয়ত মৃত্যু হয় দুজন আৰু আনহাতে গুৰুতৰভাৱে আহত হোৱা তিনিজনক নগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। দুৰ্ঘটনাগ্ৰস্ত বলেৰোখনৰ নম্বৰ AS01EM9657, আনহাতে ট্ৰাকখনৰ নম্বৰ NL03A0292। ইতিমধ্যে ঘটনাস্থলীত কঠিয়াতলী আৰক্ষী উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে। এই ঘটনাই সমগ্ৰ অঞ্চলটোতে তীব্ৰ চাঞ্চল্য সৃষ্টি কৰে। নগাঁও কঠিয়াতলীৰ ৰেংবেঙত ভয়াবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে। ট্ৰাক আৰু বলেৰো বাহনৰ মুখামুখি সংঘৰ্ষত নিহত হয় দুজন আৰু আহত হয় তিনিজন যাত্ৰী। নিহত দুজন চিন্তত বে আৰু সুন্দৰজিৎ তেৰং আৰু আহত তিনিজন অৰুণ কিলিং, তাপস দাস, সিদ্ধিত তেৰং। এই আটাইকেইজন যাত্ৰী আহিছিল এখন বলেৰো বাহনখনত। দুইখন বাহনৰ মুখামুখি সংঘৰ্ষত নিহত হয় দুজন বলেৰো বাহনৰ যাত্ৰী, আনহাতে আহত তিনিজন নগাঁও অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। দুৰ্ঘটনাগ্ৰস্ত বলেৰোখনৰ নম্বৰ AS01EM9657, ট্ৰাকখনৰ নম্বৰ NL03A0292 নম্বৰ। আনহাতে ঘটনাস্থলীত কঠিয়াতলী আৰক্ষী উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে। এনেদৰে ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হ'ল কঠিয়াতলীৰ ৰেংবেঙত। তীব্ৰবেগী ট্ৰাক আৰু বলেৰো বাহনৰ মুখামুখি সংঘৰ্ষ, আৰু এই সংঘৰ্ষত থিতাতে নিহত হয় দুজন বলেৰো যাত্ৰী। এই দুইজন যাত্ৰী চিকিৎসালয়ত ভৰ্তি কৰোৱা অৱস্থাত মৃত্যু হয়, আনহাতে আহত তিনিজন যাত্ৰীক নগাঁও অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। এই ঘটনাই সমগ্ৰ অঞ্চলটোতে তীব্ৰ উত্তেজনাৰ সৃষ্টি কৰে।